ইমান ধুনীয়া ভিউ। হেল্ল' নমস্কাৰ নমস্কাৰ, মই সঞ্জিত ডেকান, ৱেলকাম বেক টু মাই চেনেল এট জে ডি ব্লগছ। আপোনালোক কেনে আছে? হওক সকলোৰে ভাল। তো বৰ্তমান মই আছোঁ আমজঙা, দুধনৈ চাইডে আছে সেইটো। তো মই যোৱাকালি আহিছিলোঁ আলহী খাব জেঠীয়াৰ লগত। তো এতিয়া অলপ পিছত যাম, তো যাব ওলাম, মানে যোৱাৰ কথা কৈ আছিলোঁ। তো তেনেকুৱাতে দাদাই মোক ক'লে যে ইয়াত বোলে কোনোবা পাহাৰত বহুত ডাঙৰকৈ শিৱৰাত্ৰি পাতে। চ' আজি হ'ল শিৱৰাত্ৰি, চ' সকলোকে শিৱৰাত্ৰিৰ শুভেচ্ছা থাকিল। ব'লক এতিয়া গৈ থাকোঁ, আমি ধুনীয়াকৈ আপোনাক পূজাখন দেখুৱাওঁ। আমি ব'লক হ'লোঁ আৰু মই আছোঁ চোতালত। এই চোতালত যোৱাকালি ৰাতি কি অৱস্থা হৈছিলে মই আপোনালোক দুটামান ফুটেজ দেখুৱাই লৈছোঁ। কালি ৰাতিটো সেইকাৰণে ভালকৈ উঠা নাই, ইফালে এখন গেটখন ইফালে, ইয়াত দুটামান ফুটেজ মই আপোনালোক দেখুৱাই লৈছোঁ। বৰ্তমান মই আহি গৈছোঁ ক'ত, চিমলা টিমলাত। চাওক ৰাতি চোতালত, অ' ভাই চাহাব, গোটেই পাথৰ, অ' ভাই চাহাব, অ' ভাই চাহাব, গোটেই পাথৰ, গোটেই পাথৰ চোতালত, গোটেই পাথৰ পাথৰ, অ' ভাই গোটেই পাথৰ, এনেকুৱা লাগিছে মই মানালী চেনেলি গুচি আহিলো চাগে, ছিকিম মানালী চেনেলি, অ' বৰ পাথৰ জমা হয় ইমান গাল, ইমান গাল, বাপ ৰে বাপ, ক'ত মোম ডাঙৰ মাত। আৰু পৰে পৰে বৰষুণ আহিব লাগছেতো, কালি ৰাতি গ'লে হেম পাব নোৱাৰি, চোতালত একদম বগা হৈ আছে। পৰ ঠাণ্ডা পুৰা ধোঁৱা মাৰি আছে। চ' দেখিলে আপোনালোকে কেনেকুৱা অৱস্থা হৈ গৈছিলে যোৱাকালি ৰাতি। মানে মই এনেকুৱা শিল বৰষুণ পাইছোঁ কিন্তু এই অৱস্থাত পোৱা নাছিলোঁ যে ইমান গাল গাল, একদম দাম লাগে লাগি জমা হৈ যাব, মানে একদম কিবা বৰফৰ ঠাইত যোৱা যেন লাগিছে, চাৰিওফালে বৰফ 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 হৈ গৈছিলে। মানে মানে মই আচৰিত আৰু, মানে মই লাইফত কেতিয়াও পোৱা নাছিলোঁ, এইটো ফাৰ্ষ্ট টাইম পাইছোঁ। চ' ব'লক এতিয়া গৈ থাকোঁ আৰু, আমি একদম মজা মণ্ডপত গৈ পেলাই লগ পাই আছোঁ, ব'লক। আঞ্চলিক শিৱ মন্দিৰ, খানা হ'ব খিচিৰিটো পায় নেকি, মাছ মাংস খাওঁ দেখোন কমিটিৰ মানে সদস্যবিলাক আমাৰ দেউতা আছে, অঁ দেউতা আছে, বৰ দুখ লাগিব। কি মজা, অ' ভাই চাহ বৰ ধুনীয়া লাগছে। তো ইয়াত হৈ আছে মেলা, মেইন মৰিটো হৈছে এইটো য'ত পূজা, আৰু সেইটো গোটেই মেলা বহি আছে। ইয়াত ষ্টেজখনত বোলে ৰাতি কিবা নাটক হ'ব, এইফালে গোটেই দোকান, ভাল লাগিছে, বেলেগ এটা এনভাইৰণমেণ্ট। আৰু মেইন বস্তুটো চাগে এইটো, এই পাহাৰখন চাওক কিমান ধুনীয়া, ইয়াৰ ওপৰতো যাম, ওপৰত গৈ আপোনালোক দেখুৱাম, মজা লাগিছে মোক, পাহাৰখন বহুত ভাল লাগিছে, পাহাৰখনত গৈ আপোনালোক দেখুৱাম, এবাৰ মন্দিৰটো দেখুৱাই লৈ আহিছোঁ ভালকৈ। চ' চলি আছে বৰ্তমান পূজা, ইয়াৰ ভিতৰত শিৱমূৰ্তি, বাহিৰত পূজা কৰি আছে। এইফালে ওপৰত যাব লাগিব, এই ফালে ওপৰত অলপ আপোনালোকক ওপৰৰ পৰা অলপ ঘূৰাই লৈ আহোঁ, অলপ বেয়া মজা লাগিছে মোক। ঠিক আছে মই ওপৰত বৰ্তমান, পাথৰ চাথৰ আছে মোৰ পিছফালে ইয়াৰ মন্দিৰটো, অ' ভাই পৰা অকণ অকণ নাজাৰ দেখা গৈছে আৰু। ওপৰত যাম, ওপৰতো গান চলি আছে, অকণমান উঠি আহিছে কিন্তু বেয়া ভাগৰ লাগিছে, কিন্তু জেগাডোখৰ বহুত ধুনীয়া, ইমান চাৰিওফালে অকল পাথৰ, এইখিনি পাথৰ পাথৰ খোজকে খোজকে গৈ আছোঁ ওপৰলৈ,
Yeah, I'm going to go to the house. I'm going to go to the house. Custom most okay. Nijo, you do feel lobole. I'm up in the local dehobole. What custom most okay, moi? Upward I shuaru. Tolor parallel put to you. Oh, it ya. Ya for a beautiful dehob in the log. Wood bowlage. Ah, Bahadur Bang I do. Oh, to in the log. The comedia are few hini. So silo ever. The book of you hini Kimon Tunia. Kimon Moza. Himan Dunia view. Hosai Ostoke Opodaha, Hininagol, Kostokini. Moza. Dom Salia. Kitunia. Amar Hurzama, my Bohud Pesiazi. Brightness to Bohadise. Zagarne, Gorom to Bood Lagise. Can do Hupodakon on Bota DSS, so Himanda. Feel one again to Pagor Bood Lagise. Oh, to a view, Paharo Propra, a Puza Honoya said that a Tolot Melaboise, if I am on Dirtu, Ruhoya Sepuza Tat. Oh, unexpectedly, both Dunia Zagada Higolu. Bovina Slu Furibu Himaru, Enogaya Zagat, Puza de Hobarim, Abnalagok, Kali Yala, he would come on Catilabur. Rati, Iman Borof Porilayat. কোনদিনো পোৱা নাছিলে মই ফার্স্ট টাইম পাইছো ইমান গাল বৰবেকে লাগে পৰা বৰহৰ লগত আৰু আজি ইমান ধুনিয়া জায়গাত শিব পূজা চাব আহিল আপোনালোকক দেখাব পাৰিলো তলত নামি আহিলো বহুতেই বেছি ভাল লাগিছে মই ভবা নাছিলো যে ইমান ধুনিয়া হ'ব বাস দাদাই কৈছিল পাহাৰৰ মন্দিৰত এনেকে পূজা হয় ডাঙৰকে পূজা হয় কিন্তু পাহাৰখন যে ইমান ধুনিয়া ভবাই নাছিলো মই সো বহুত বেছি ভাল লাগিলে আহি পলাই মই লাহে লাহে যে তলত নামি আছো বহুত বেছি ধুনিয়া বহুতেই বেছি ধুনিয়া So, মই খুদি বেলা গম পালো এই পাহাড়খনৰ নাম হৈছে মাকৰা পাহাৰ আৰু ইয়া আছে আমজঙা হিন আমজঙাই পৰে সো আমজঙা মাকৰা পাহাৰৰ শিব পূজা বহুত বেছি ধুনিয়া পূজাখন ইমান ধুনিয়াকে হৈ আছে আৰু উছৰ এই পাহাড়খন আপোনালোকে আহক মই ফার্স্ট টাইম আহিছো আৰু গম নাপাও যে এনেকা মাকৰা পাহাৰ বুলি পাহাৰ আছে আমজঙাত আৰু ইমান ধুনিয়া ওপৰত ভিউ ইমান ধুনিয়া ভাল লাগিছে আহি পেলাই আপোনালোকে নরমেল লিসু তো হিব পাৰিব মন্দিৰটো চাব পাৰিব ওপৰ আহিব পাৰিব ধুনিয়া জায়গা ফটো শুটো মাৰিব পাৰিব বহুত ধুনিয়াকে সো মোৰ বেক সাইডে মই ভিউটো লৈ লৈ আপোনাৰ লগত কথা পাতি আছো সো আকৌ এবাৰ সকলোকে শিবৰাত্ৰিৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা বহুত গৰম লাগিছে বহুত অৱস্থা বেয়া গৈছে মই ঘামি চামি গৈছো যেন হওক তো আহো আপোনালোকে ভিডিওটো ভাল লাগিছে কাৰণ ইমান ধুনিয়া জায়গা এটা মই দেখিলো মই ফার্স্ট টাইম আহিছো মানে নতুন জায়গাত এক্সপ্লোৰ কৰা নিচিনা হল মোৰ মই গম নাপাওঁ এনেকুৱা জায়গা আছে এনেকুৱা ঠাই আছে So, I look good, Balagila, hope on the logo, Balagisa, so if you do Balagis and like, comment, share, and just send a potom bar. I said, please subscribe to Kodibo. I'll look at the notification below to Dovidibo. That I'm going to have a video notification like a pite again. Kalanga subscribe Kodibo, please support Kodibo. Both Jolie, 1K Hobo, and Kalanga subscribe Koraka, 1K Kodibo, Muk, Kapnako, Hohai, Panako, support of Nako, Moramo, Boot Dorker. So, as if you get a Hamamas, lock up next vlog, board and get till then, take care, think positive, and take some time without fight.